নমস্কাৰ বিগ ব্ৰেক নষ্টিয়ত মই প্ৰিয়াংকা আহিছো খবৰৰ মাজলৈ আজি এছআইটিত হাজিৰ নহয় এডিচিপি সুকন্যা দাস ব্যক্তিগত কাৰণত হাজিৰ নহয় বিষয়াগৰাকী এছআইটিৰ পৰা কিছুদিন সময় বিচাৰিছে সুকন্যা দাসে এপিএছ সুকন্যা দাসৰ আঠখন বহি লাভ কৰিছিল সুকন্যা দাসৰ দুখন বহি জাল বুলি প্ৰমাণিত হৈছে আজি বিশেষ কাৰণত এছআইটিত হাজিৰ নহয় সুকন্যা দাস ব্যক্তিগত কিছু কাৰণত আজি হাজিৰ নহয় বুলি জানিব পৰা গৈছে এপিএছ বিষয়াগৰাকী এছআইটিৰ পৰা কিছুদিন সময় বিচাৰিছে সুকন্যা দাসে এপিএছ সুকন্যা দাসৰ আঠখন বহি লাভ কৰিছিল সুকন্যা দাসৰ দুখন বহি জাল বুলি প্ৰমাণিত হৈছে ইতিমধ্যে জোৰদাৰ গতিত চলিছে এপিএছচি কেলেংকাৰী তদন্ত এপিএছচি কেলেংকাৰীত আজি আকাশী দ্বাৰা গ্ৰেপ্তাৰৰ সম্ভাৱনা আছে ইতিমধ্যে নিলম্বিত হৈছে এচিএছ আকাশী দ্বাৰা ধন দি চাকৰি লোৱাৰ অভিযোগত আজি পুনৰ আকাশী দ্বাৰাক তলব কৰিছে এছআইটিয়ে চিআইডিত হাজিৰ হলে আকাশীক গ্ৰেপ্তাৰ কৰাৰ সম্ভাৱনা আছে আকাশী দ্বাৰাৰ কেতবোৰ বিস্ফোৰক তথ্য পোহৰলৈ আহিছে বক্ৰপথেৰে চাকৰি লৈ কোনো এক অদৃশ্য শক্তিৰ বাবে গ্ৰেপ্তাৰৰ পৰা সাৰি আছিল আকাশী দ্বাৰা এপিএছচি সদস্য বসন্ত দলৰ ঘৰত উদ্ধাৰ হৈছিল আকাশী দ্বাৰাৰ বায়'ডাটা আকাশী দ্বাৰা পৰীক্ষাৰ বহীত বঢ়াই দিয়া হৈছিল 220 নম্বৰ আৰু বৰ্তমান যোৰহাট অতিৰিক্ত উপায়ুক্ত হিচাপে কৰ্মৰত হৈ আছিল আকাশী দ্বাৰা 27 নৱেম্বৰত এছআইটিৰ সন্মুখত উপস্থিত হৈছিল আকাশী দ্বাৰা আৰু সেইদিনা জেৰা কৰি আকাশী দ্বাৰাক যাবলৈ দিয়া হৈছিল 2015 চনত চাকৰিত যোগদান কৰিছিল এইগৰাকী বিষয়াই এপিএছচি কেলেংকাৰীত চাৰিজনক ইতিমধ্যে নিলম্বন কৰা হৈছে এচিএছ ধ্ৰুৱজ্যোতি হাতীবৰুৱা আকাশী দ্বাৰাক নিলম্বন ধীৰাজ কুমাৰ জেনক নিলম্বন আৰু এপিএছ হিতেশ মজুমদাৰক কৰা হৈছে নিলম্বন আজি এছআইটিৰ সন্মুখত হাজিৰ হ'ব লাগিব এচিএছ ধীৰাজ কুমাৰ জেন এচিএছ ধীৰাজ কুমাৰ জেনক ইতিমধ্যে নিলম্বন কৰা হৈছে ইয়াৰ পূৰ্বে এচিএছ আকাশী দ্বাৰা আৰু ত্ৰিদীপ প্ৰয়োগ গ্ৰীণজোৰা জেৰাৰ অন্তত যাবলৈ দিয়া হৈছিল আনহাতে ন্যায়িক জিম্মাত আছে এপিএছ ঐশ্বৰ্য জীৱন বৰুৱা আৰু শ্বাহজাহান চৰকাৰ এপিএছচি কেলেংকাৰীত ইতিমধ্যে চাৰিজনক নিলম্বন কৰা হৈছে আজি এছআইটিৰ সন্মুখত হাজিৰ হ'ব লাগিব এচিএছ ধীৰাজ কুমাৰ জৈন আমি সংযুক্ত হৈছো আমাৰ সাংবাদিক বীৰিণচিত বীৰিণচি আপোনাৰ ওচৰলৈ আহিছো নিশ্চয় যে দেখা পোৱা গৈছিল যে দিন আচলতে যিমান বাঢ়ি বাঢ়ি গৈ থাকিব সিমানেই গ্ৰেপ্তাৰৰ সংখ্যা বাঢ়ি বাঢ়ি গৈ থাকিব আৰু আজিৰ দিনটোত যিহেতু দুগৰাকী ৰাজপত্ৰিত বিষয়া এগৰাকী এ পি এছ সুকন্যা দাস আৰু ধীৰাজ কুমাৰ জৈনক হাজিৰ হোৱাৰ নিৰ্দেশ দিয়া হৈছিল আৰু দেখা পোৱা গৈছে যে এগৰাকী সুকন্যা দাসে এখন পত্ৰ প্ৰেৰণ কৰিছে এছ আই টিলৈ যে তেওঁক কিছু ব্যক্তিগত কাৰণত তেওঁ আজি উপস্থিত থাকিব নোৱাৰিব এছ আই টিৰ সন্মুখত কিন্তু সেই যি পত্ৰ প্ৰেৰণ কৰিছিল সেই পত্ৰখনক লৈ কিন্তু এছ আই টিয়ে কোনো ধৰণৰ আচলতে প্ৰতিক্ৰিয়া দিয়া নাই কিয়নো দেখা পোৱা গৈছিল যে আচলতে ইয়াৰ পূৰ্বেও সুকন্যা দাসক যিহেতু মাতিছিল আৰু তেওঁ তেতিয়াও আচলতে কিছু তেওঁ অসুবিধাৰ দোহাই দি হাজিৰ হোৱা নাছিলগৈ আজিৰ দিনটোত তেওঁ যি সময় বিচাৰিছে সেই সময় আচলতে এছ আই টিয়ে দিবনে নাই সেয়া এটা গুৰুত্বপূৰ্ণ প্ৰশ্ন হয়তো এছ আই টিয়ে এনেধৰণৰ এটা পদক্ষেপ ল'ব পাৰে তেওঁ বাৰে বাৰে যিহেতু যি তেওঁক হাজিৰ হোৱাৰ যি নিৰ্দেশ দিছে সেই নিৰ্দেশ অমান্য কৰি আছে গতিকে তেনেক্ষেত্ৰত হয়তো এছ আই টিয়ে তেওঁক যি স্থানত থাকে সেই স্থানৰ পৰা তেওঁক উঠাই আনিব নেকি সেই তেনেকুৱা ধৰণৰ এটা কথা কিন্তু এই মুহূৰ্তত চলি আছে যে সুকন্যা দাসৰ সেই যি পত্ৰ সেই পত্ৰখন এছ আই টিয়ে গ্ৰহণ কৰিবনে নাই সেয়া এটা গুৰুত্বপূৰ্ণ কথা আৰু দ্বিতীয়তে ধীৰাজ কুমাৰ জৈনক ইতিমধ্যে যিহেতু যোৱাকালি দিনটোত ৰাজ্য চৰকাৰে তেওঁক নিলম্বন কৰিছে গতিকে ধীৰাজ কুমাৰ জৈন ইয়াত হাজিৰ হ'লে আৰু আকাশী দ্বাৰা তেওঁক ইতিমধ্যে এছ আই টিয়ে যিধৰণে সোধপোছ কৰিব লগা আছিল সকলোখিনি হৈ গৈছে তেওঁলোক যেতিয়া এছ আই টিৰ হাজিৰ হ'ব হাজিৰ হ'লে পূৰ্ণ সম্ভাৱনা আছে আৰু সেই কথাকে আচলতে এছ আই টিৰ লোকে আচলতে ব্যক্ত কৰিছে যে তেখেতসকলক যিখিনি তেওঁলোকৰ বিৰুদ্ধে তথ্য পাতি পাব লাগে গ্ৰেপ্তাৰৰ বাবে যিখিনি তথ্য পাতি পাব লাগে সকলোখিনি যিহেতু পাইছে আৰু তেওঁলোকৰ যি পৰীক্ষাৰ যি বিসংগতি আকাশী দ্বাৰাৰ বহীত 220 নম্বৰ বহাই দিয়া যি বিসংগতি হৈছিল তেখেতৰ বায়'ডাটা পোৱা গৈছিল সেই সময়ৰ এ পি এছ চিৰ সদস্য বসন্ত দলিৰ ঘৰত গতিকে তেনেক্ষেত্ৰত আকাশী দ্বাৰা আজি চি আই ডি হাজিৰ হ'লে গ্ৰেপ্তাৰ হ'ব আৰু গ্ৰেপ্তাৰ হোৱাৰ পিছত তেওঁক আদালতত হাজিৰ কৰিব আৰু পৰৱৰ্তী সময়ত তেওঁক জিম্মাত লৈ পৰৱৰ্তী যিখিনি কাম কাজ থাকিব আদালতৰ বাবে সেই সকলোখিনি কৰিব বুলি ইতিমধ্যে এছ আই টিয়ে এটা সূত্ৰত প্ৰকাশ কৰিছে দ্বিতীয়তে যোৱাকালি দিনটোত চাৰিগৰাকীকৈ এ চি এছ বিষয়াক যিহেতু চাকৰিৰ পৰা নিলম্বিত কৰিছে গতিকে সেইসকলকো যিকেইগৰাকী আচলতে এতিয়া গ্ৰেপ্তাৰৰ আওতাত অহা নাই সেইসকলকো গ্ৰেপ্তাৰ কৰাৰ পূৰ্ণ সম্ভাৱনা আছে আৰু দিন যিমান বাঢ়ি যাব তেনেধৰণে আচলতে যিহেতু 37 গৰাকী ৰাজপত্ৰিত বিষয়া
বিষয়ার বিরুদ্ধে এসআইটিয়ে নতুন নতুন তথ্য পাইছে গতি 37গৰাকী রাজপত্রিত বিষয়ক পর্যায়ক্রমে গ্রেপ্তার করার যেধরণের পরিকল্পনা করেছে সেই মতেই হব আর দেখা পাওয়া গেছে যাতে উচ্চ ন্যায়ালয় যধরণের একটা গোচর চলি আছে সমগ্র বিষয়টুক রাজ্য সরকারে এই গোটে বিষয়টুক এসআইটি গঠন এসআইটিয়ে যাতে এখন খুব তীক্ষ্ণ যাতে পানি নসরকা যাতে চার্জশ্বিট দিব পারে তার ফরেনসিকর সহায় লৈছে হাতর আখরের মিল ঠিকই আছে নে নাই আর দেখা পাইছিল যে সুকন্যা দাসের দুখন বহি বেশিক অতিরিক্ত হয়ে পাইছিল সেই দুখন বহি আসলে কত লিখিছিল প্রশ্ন উত্তর সমূহ সেইখিন বিষয়ে চোয়া চিতা করে আছে গতি সকলখিন বিষয় যেটা চালি জারি চাই এসআইটিয়ে যেটা সকলখিন চার্জশ্বিট রেডি করব তখনসলে সেই সময় উচ্চ ন্যায়ালয় দাখিল করব আর ইতিমধ্যে দেখা পাওয়া গেছে যে এসআইটিয়ে একটা পরিকল্পনা করে লৈছে যে প্রথমে সোধপোছ করব পরবর্তী সময় গ্রেপ্তার করে জেললে প্রেরণ করব গতি এনে ধরনের একটা প্রক্রিয়ার মাজে আছে চলিব আর যেহেতু কিছু সময় পিছতে এসআইটির যেগুলি নেতৃত্বত আছে আইপিএস মুন্না প্রসাদ গুপ্তা সকলখিন যেহেতু নিরীক্ষণ করে আছে ডিজিপিগুলো সকলখিন নিরীক্ষণ রাখিয়ে ডিজিপিগুলো কৈছে যে ইয়াত জড়িত কোনো এগারী রাজপত্রিত বিষয়া আসলে খারি না যায় ইতিপূর্বে একটা কথা কোয়া হয়েছে যে বিপ্লব শর্মা শর্মা আয়োগে 2013 বর্ষর কোনো এগারী বিষয়া আসলতে কামত থকার যোগ্য নহয় বলে ইতিমধ্যে কোয়া আছে গতি সকলখিন চালি জারি চাই দেখা পাওয়া গেছে যে দিন যিমানে বাড়ি যাব সিমানেই গ্রেপ্তার হওয়া রাজপত্রিত বিষয়ার সংখ্যা বাড়ি গিয়ে থাকিব হয় ধন্যবাদ জানাইছো বীরাঞ্জী আপনার আজি হাজির হওয়ার নির্দেশ দিয়া হয়েছে এসআইটিয়ে হাজির হব লাগিব আজি আকাশী দ্বারা সুকন্যা ইতিমধ্যে সুকন্যা দাসে সময় বিচারিছে বলে জানিব পৰা গৈছে ব্যক্তিগত কিছু কারণের সময় বিচারিছে কিন্তু এসআইটিয়ে এই সময় দিয়ে নে নিদিয়ে সেয়া তাৎপর্যপূর্ণ এতিয়া সময় দিয়ার কোনো ঘোষণা করা নাই কিন্তু বিচারিছে সময় সুকন্যা ইতিমধ্যে আজি গ্রেফতার হব পাৰে আকাশী দ্বারা ইতিমধ্যে হাজির হলে হয়তো গ্রেফতার হব পাৰে প্রথমে জেরা চলাব সোধপোছ করব আর তারপর হয়তো গ্রেফতার হওয়ার সম্ভাবনা আছে ইতিমধ্যে চারিজনক নিলম্বন করা হয়েছে আজি এসআইটির সম্মুখত হাজির হব লাগবে এসিএস ধীরাজ কুমার জেন এসিএস ধীরাজ কুমার জেনকো নিলম্বন করা হয়েছে আর ইয়ার পূর্বে আকাশী দ্বারা আর ত্রিদীপ রয়ক দিনজোড়া জেরার অন্তত যাবলে দিয়া হয়েছিল আনহাতে ন্যায়িক জিম্মাত আছে এপিএস ঐশ্বর্য জীবন বড়া আর শাহজাহান সরকার এপিএসসি কেলেঙ্কারিত অভিযুক্ত 37গৰাকী বিষয়া অভিযুক্ত ধ্ৰুৱজ্যোতি হাতীবৰুৱা ত্ৰিদীপ ৰয় আকাশী দ্বারা বিক্ৰমাদিত্য বৰা ধীৰাজ কুমাৰ জেন দীপাংকৰ দত্ত লহকৰ নবনীতা শৰ্মা কল্যাণ কুমাৰ দাস ফাৰুক আহমেদ কুলদীপ ভট্টাচাৰ্য নীলাঞ্জন গগৈ নিতুমণি দাস পুষ্কল গগৈ সুকন্যা দাস কৰ্মী তিমুম্পি অমিত ৰাজ চৌধুৰী অসীমা কলিতা ৰাকেশ দাস ইতিমধ্যে গ্ৰেপ্তাৰ হৈছে শাহজাহান চৰকাৰ অনলজ্যোতি দাস ঋতুৰাজ দলে জগদীশ ব্ৰহ্ম হিতেশ মজুমদার ঐশ্বর্য জীবন বড়া ইতিমধ্যে গ্রেফতার করা হয়েছে সৌরভ কুমার ভট্টাচার্য নন্দিনী কাকতি নন্দিতা হাজরিকা সৌরভ প্রাণ শর্মা বরকিরি তেরং জয়ন্ত দলে বিরোধী ঐক্যমঞ্চ রাজনৈতিক অভিবর্তনত এন ডি এর বিরুদ্ধে রাজহুয়া করবলিয়া মহা অভিযোগনামার খসড়া প্রকাশ আর নির্বাচনের প্রাক মুহূর্তত ভোটার রাইজক বিতরণ করবলিয়া ঘোষণা পত্রর খসড়া প্রকাশ করে বিজেপি সরকারের দিন যাব বিষয় জনতাক প্রতিশ্রুতি দিয়ার সময় প্রতিশ্রুতি পালন করব নয় সেই সমগ্র বিষয় সমূহ প্রস্তুত করে বর্তমানের মিত্রজোট সরকারের দুর্নীতি আর কেলেঙ্কারিকে আদি করে বিভিন্ন বিষয় সাঙুড়ি এই অভিযোগনামা প্রস্তুত করা হয় ঘোষণা পত্র তৈয়ার করার দায়িত্ব দিছে রিপুন বরাক আর মহা অভিযোগনামা তৈয়ার করার দায়িত্ব রকিবুল হুসেন আর অজিত ভূঞা এই খসড়া সন্দর্ভত বিতঙ্ক আলোচনা হওয়ার পিছত আজি ঘোষণা পত্র দাখিল করা হয় মুখ্যমন্ত্রী ডাঙরিয়ার যে মহিমা অপার আকতো নতুনকে এটা হয়ে গেল কলে যে মূর মুখ্যমন্ত্রিত্ব কালত মূর দিনত কোনো ধরনের দুর্নীতি হওয়া নাই কেলেঙ্কারি হওয়া নাই মই ব্যক্তিগতভাবে এই মানি লো দিনত এটাও হওয়া নাই যিখিনি হয়েছে সব রাতে হয়েছে এটা মোক এটা আপনার কোম্পানিজনে সুদিছিল যে নির্বাচনের পিছত হিমন্ত বিশ্ব শর্মা আর আজমলর কি হবে সেই থুরতে হল যে হাপুতা হাপুতি করে খোখোকাই কান্দিব দুজনে যিজনের মিল তাতকে আর শর্ট উত্তর কি দিব কংগ্রেসের সেটা উত্তর কি দিব আপনি কোথা যিজন বদরুদ্দিন আজবল ডাঙরিয়া জীব জন্তুয়ে ভোট দিব বলে কয় সেই মানুষজনের আপনি কি উত্তর দিব সেইজন আপনার মনে ভাবো যে ডিজার্ভ নকরে এইখানে এমপি হওয়ার কারণে
যিখিনি ন্যূনতম অৰ্হতা লাগে সেই অৰ্হতা আজমল ডাঙৰীয়াৰ কথা বতৰাই আজি বহুতক কয় তেওঁ বহুতো শিক্ষা দীক্ষা দিছে। এইবিলাকেতো কয় যে শিক্ষা দীক্ষা কি আছে, আমি যে মই সেইকাৰণে ক'ব খুজিছোঁ যে আমাৰ যে এই এই আমাৰ যে পঞ্চায়তৰ মানুহসকলক যে বিএ পাছ কৰিব লাগে, এম এ পাছ কৰিব লাগে, হাই ছেকেণ্ডেৰী পাছ কৰিব লাগে, আমিও দেখুৱাব লাগে যে আমি মিনিমাম আমি গ্ৰেজুৱেট হ'লেহে এম এল এ হ'ব পাৰে। মই কৈছোঁ যে যিজন মানুহে এজনে কয় 11.5টা সমষ্টিত জিকিব, যিজন মুখ্যমন্ত্ৰীয়ে 11.5টা ভোটত মুখ্যমন্ত্ৰীয়ে ক'ব লাগে নেকি কওকচোন। কেইদিনমানৰ আগত ক'লে যে বিৰোধী 0-14টা সমষ্টিত আমি জিকিম, দুদিনমানত কৈছে যে নহয় নহয় 13টাত জিকিম, তাৰপিছত ক'লে 12টাত জিকিম, তাৰপিছত ক'লে 11.5টাত জিকিম। 11.5টা যিজন মুখ্যমন্ত্ৰীয়ে কয় সেই মুখ্যমন্ত্ৰীয়ে কি উত্তৰ দিব তেওঁ? 11.5টা সমষ্টি থাকে নেকি কওকচোন? যিটো তেওঁলোকে যিখিনি প্ৰতিশ্ৰুতি আছিল, উদাহৰণস্বৰূপে তেখেতসকলে খুব সম্ভৱ ডিব্ৰুগড়তে ব্ৰহ্মপুত্ৰ খনন কাৰ্য শুভাৰম্ভ কৰিছিল মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দিনত, যিটো 960 কিলোমিটাৰ ব্ৰহ্মপুত্ৰ খননৰ উপৰিও দুয়োপাৰে এক্সপ্ৰেছ হাইৱেৰ কথা আছিল। ঠিক তেনেকৈ অসমৰ শিক্ষক বা শিক্ষা বিভাগৰ যি সমস্যা 45 দিনৰ ভিতৰত সমাধান কৰিম বুলি গোটেই অসমত নাচ গান কৰি কৰি তেখেতসকলে নিৰ্বাচনৰ সময়ত ৰাইজক অৱগত কৰিছিল। ঠিক তেনেকৈ আৰু বহুখিনি কথা আছে, এই উদাহৰণস্বৰূপে অসমৰ বিদেশী নাগৰিকৰ সমস্যাটো তেওঁলোকে দূৰ কৰিম বুলি কৈছিল, যিটো কংগ্ৰেছে কৰা নাছিল। এই গোটেইবিলাকত বৰ্তমানলৈকে তেওঁলোকে কিমানখিনি কাম কৰিলে, এই গোটেইবিলাকৰ তথ্যও আগন্তুক সময়ত প্ৰকাশ কৰা হ'ব আমাৰ বিৰোধী ঐক্যমঞ্চৰ ফালৰ পৰা। ঘোষণা পত্ৰত বেছিকেলি আমাৰ এইখিনি কথাই থাকিব, গোটেই অসমৰ ৰাইজৰ মানে ইণ্ডিয়া এলায়েন্স চৰকাৰ দিল্লীত হোৱাৰ পিছত আমি অসমৰ ইণ্ডিয়া এলায়েন্স দলে আমি অসমৰ সকলো ৰাইজৰ স্বাৰ্থ সুৰক্ষিত কৰিবৰ বাবে, সকলো আশা আকাংক্ষা পূৰণ কৰিবৰ বাবে, অসমৰ সামগ্ৰিক বিকাশ কৰিবৰ বাবে যিখিনি আমি অসমৰ যিখিনি আমাৰ ঘোষণা পত্ৰ সেই গোটেইখিনি তাত সন্নিৱিষ্ট থাকিব, অৰ্থাৎ সকলো মানুহক চুই যাব, কোনো মানুহ বাদ নপৰে। সমগ্ৰ অসমৰ ৰাইজক আমি অৱগত কৰিছিলোঁ যে যি ঘোষণা পত্ৰ আৰু যি মহাভিযোগনামা সেই সম্পৰ্কত আমি চূড়ান্ত ৰূপৰেখা আমি তৈয়াৰ কৰিম বা আমি অসমৰ ৰাইজলৈ আধাৰটো আগবঢ়াই দিম। আমি দেখিছোঁ যে আমাৰ দুখন কমিটি হৈছিল, কমিটি হোৱাৰ পিছত তেখেতসকলে সেই বিষয়ত সকলো ধৰণৰ পুংখানুপুংখভাৱে পৰীক্ষা নিৰীক্ষা কৰি বিষয়বোৰ উত্থাপন কৰাৰ পাছত আৰু বহু ধৰণৰ পৰামৰ্শ, কাৰণ দুৰ্নীতি ভ্ৰষ্টাচাৰৰ কোনো অৱসান নাই, অনীতি অপশাসনৰো তেওঁলোকৰ কোনো ধৰণৰ সীমাবদ্ধতা নাই, এনেকুৱা এটা পৰ্যায়লৈকে মূল্যবৃদ্ধি, জাতিটোক ঠগ প্ৰবঞ্চনা বিশ্বাসঘাতকতা কৰিছে যে আৰু বহু বিষয় সন্নিৱিষ্ট কৰিব লগা আছে। আমি মহাভিযোগ যি আনিছিলোঁ এইখন আপোনালোকৰ আগত আগবঢ়াই দিছোঁ, ইয়াৰ আধাৰটো আজি আমাক সভাপতি সাধাৰণ সম্পাদকৰ হাতত তেখেতসকলে অৰ্পণ কৰিছে। দুয়োখন কমিটিয়ে মহাভিযোগ আৰু তাৰ লগে লগে যি ঘোষণা পত্ৰ দুয়োখন আমাক অৰ্পণ কৰিছে, কিন্তু যিহেতু বিষয় আৰু বহুত আছে, বিভিন্ন দুৰ্নীতিৰ বিষয় আছে, আৰু বহু বিষয় সন্নিৱিষ্ট হ'বৰ কাৰণে আমি আৰু কিছু সময় লৈছোঁ, যিখন চূড়ান্ত হ'ব, যিখন অসমৰ ৰাইজৰ আগলৈ আমি আগবঢ়াই দিম। তথাপিও আজি আধাৰ যিহেতু তৈয়াৰ হ'ল, আমাৰ হাতত আমি অৰ্পণ কৰিলোঁ, আমি গ্ৰহণ কৰিছোঁ, এইটো এই বিষয়টো আপোনালোকৰ আগত অৱগত কৰিলোঁ আৰু পৰৱৰ্তী দিনসমূহত এই বিষয়সমূহ অধিক স্পষ্ট আৰু শক্তিশালী ৰূপত ৰাইজৰ মাজলৈ আগবঢ়াই দিম। বিজেপিৰ মিছা প্ৰতিশ্ৰুতিৰ তালিকা, বিৰোধী ঐক্যমঞ্চ অসমৰ ৰাজনৈতিক অভিৱৰ্তনত এন ডি এৰ বিৰুদ্ধে ৰাজহুৱা কৰিবলগীয়া মহা অভিযোগৰ খচৰা প্ৰকাশ আৰু নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত ভোটাৰ ৰাইজক বিতৰণ কৰিবলগীয়া ঘোষণা পত্ৰ খচৰা প্ৰকাশ কৰা হৈছে। বিজেপি চৰকাৰৰ দিনত যিবোৰ বিষয় জনতাক প্ৰতিশ্ৰুতি দিয়াৰ নামত প্ৰতিশ্ৰুতি দিয়াৰ সময়ত পালন কৰিব নোৱাৰিলে এই সমগ্ৰ বিষয়সমূহ প্ৰস্তুত কৰে। বৰ্তমানৰ মিত্ৰজোঁট চৰকাৰ দুৰ্নীতি আৰু কেলেংকাৰীকে আদি কৰি বিভিন্ন বিষয় সাঙুৰি এই অভিযোগনামা প্ৰস্তুত কৰা হয়। ঘোষণা পত্ৰ তৈয়াৰ কৰাৰ দায়িত্ব দিয়া হৈছে লিপুণ বৰাক আৰু মহা অভিযোগনামাৰ তৈয়াৰ কৰাৰ দায়িত্ব ৰকিবুল হোছেন আৰু অজিত ভূঞাক দিয়া হৈছিল। আৰু এই খচৰা সন্দৰ্ভত বিতংকৈ আলোচনা হোৱাৰ পিছত আজি ঘোষণা কৰা হৈছে, ঘোষণা পত্ৰ দাখিল কৰা হৈছে। তেলেঙ্গানাৰ নিৰ্বাচনৰ সমাপ্তিৰ লগে লগে কেইবাটাও সংস্থাৰ এক্সিট পল ঘোষণা কৰা হৈছে। মধ্যপ্ৰদেশ আৰু ৰাজস্থানত বিজেপি জয়ী হোৱাৰ ইংগিত, তেলেংগানা কংগ্ৰেছে দখল কৰাৰ ইংগিত দিয়া হৈছে আৰু কংগ্ৰেছৰ দখলতে থাকিব ছত্তীশগড়। মিজোৰামত উলমা বিধানসভাৰ সম্ভাৱনা বহুকেইটা সংস্থাৰ। আমি ছত্তীশগড় দেখাই আছো, বিজেপিয়ে 33খন, কংগ্ৰেছে
57খন আৰু বাকী সমূহে এখনো আসন নেপায় বুলি এক্সিট পলৰ ঘোষণা কৰা হৈছে। চানতকৰ এই ঘোষণা এক্সিট পলৰ ঘোষণা, বিজেপিয়ে 33খন, কংগ্ৰেছে 57খন আৰু বাকী এখনো আসন কোনেও নাপায় বুলি ঘোষণা কৰা হৈছে। এয়া হৈছে মিজোৰামৰ, আমি দেখাব বিচাৰিছো পি মাৰ্কে এক্সিট পলৰ পি মাৰ্কৰ ঘোষণা। এম এন এফে 14-20খন, জে পি এমে 9-15খন আৰু অন্যান্যসকলে 7-13খন আসন পাব বুলি এক্সিট পলত কোৱা হৈছে। তেলেঙ্গানাত পি মাৰ্কৰ এক্সিট পল, বি আৰ এছে 37-51খন আসন পাব আৰু বিজেপিয়ে মাত্ৰ এখনহে পাব বুলি কোৱা হৈছে আৰু কংগ্ৰেছে 58-71খন আসন পাব বুলি কোৱা হৈছে। তেলেঙ্গানাত তেলেঙ্গানাৰ এয়া আমি এক্সিট পল কলোঁ, পি মাৰ্কৰ এক্সিট পল এয়া। এবাৰ ৰাজস্থানৰ পল ষ্টাৰ্ট কৰা হৈছে, বিজেপিয়ে 100-110খন আসন পাব, কংগ্ৰেছে 92-100খন আসন পাব আৰু অন্যান্য 5-15খন আসন পাব বুলি কোৱা হৈছে। আৰু মধ্যপ্ৰদেশত বিজেপিয়ে 103-122খন আসন পাব, কংগ্ৰেছে 103-122খন আৰু অন্যান্যসকলে 3-8ৰ ভিতৰতে থাকিব বুলি এক্সিট পল ঘোষণা কৰা হৈছে, এক্সিট পলে কোৱা হৈছে। এয়া মধ্যপ্ৰদেশৰ এক্সিট পল। আৰু এক্সিট পলৰ পিছতেই অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাইও কৰিছে প্ৰতিক্ৰিয়া। এক্সিট পুলক লৈ পলিটিকেল লিডাৰে ৰিয়েক্ট নকৰে, কাৰণ এক্সিট পুল সঁচাও হ'ব পাৰে মিছাও হ'ব পাৰে, গতিকে 3 তাৰিখে ৰিয়েক্ট কৰিম। চৰকাৰী অনুষ্ঠানত খাদ্য পৰিৱেশনক লৈ বিশেষ নিৰ্দেশনা দিয়া হৈছে। এতিয়াৰে পৰা অনুষ্ঠানত কেৱল চাহ বিস্কুটহে পৰিৱেশন কৰিব পাৰিব, লগতে দিব পাৰিব বিশুদ্ধ খোৱা পানী। ৰাজ্যৰ সাধাৰণ প্ৰশাসন বিভাগে জাৰি কৰিছে নিৰ্দেশনা। বিলাসী আৰু খৰচী আপ্যায়ন নিষিদ্ধ কৰিছে চৰকাৰে। ৰাজ্যৰ চৰকাৰৰ চিম্পল চৰকাৰ নীতি লৈছে এইবাৰ শৰ্মা চৰকাৰে। কোনো ধৰণৰ খৰচী খাদ্য আপ্যায়ন কৰিব নোৱাৰিব যিকোনো চৰকাৰী অনুষ্ঠানত। কেৱল মাত্ৰ চাহ বিস্কিট আৰু খোৱা পানীহে যোগান ধৰিব পাৰিব, আপ্যায়ন কৰিব পাৰিব চাহ বিস্কিট আৰু খোৱা পানী, কিন্তু কোনো ধৰণৰ তাৰ বাহিৰে আৰু কোনো ধৰণৰ খাদ্য আপ্যায়ন কৰিব নোৱাৰিব। খবৰৰ আছে, কিন্তু তাৰ আগতে এটা সৰু বিৰতি।